ৱেলকাম টু আসামিজ গ্যান ইউটিউব চেনেল। আজি আকৌ এটি গুৰুত্বপূৰ্ণ আপডেট লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। তো বহুতে এছ'ছৰ ৰিজাল্টৰ কাৰণে ৱেইট কৰি আছিল আৰু আজি এছ'ছৰ ৰিজাল্ট ডিক্লেয়াৰ হৈছে। আৰু আপোনালোকৰ যি ই মাৰ্কশ্বীট, ইলেক্ট্ৰনিক মাৰ্কশ্বীট, আপোনালোকে ডাউনলোড কৰিব পাৰিব PDF। তো কিদৰে ডাউনলোড কৰিব আজিৰ ভিডিঅ'টি দেখুৱাই দিম আৰু মই ইয়াৰ ডাইৰেক্ট লিংক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে সেইটো লিংকত গৈ লিংকটো অ'পেন কৰিব, তাৰপিছত এনেকৈ এখন ইণ্টাৰফেচ আহিব। ইয়াতে প্ৰথম যিটো লিংক আছে লাইভ URL ফৰ ডাউনলোডিং ই মাৰ্কশ্বীট অফ ASOS লেভেল এক্সামিনেশ্যন ASOS A+B ব্লক, ইয়াতে ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক আসাম ষ্টেট অ'পেন স্কুল মাৰ্কশ্বীট ফৰ হায়াৰ ছেকেণ্ডাৰী লেভেল এক্সামিনেশ্যন AB ব্লক 2022। ইয়াতে আপোনাৰ এনৰোলমেণ্ট নাম্বাৰ দিব, তাৰপিছত কেপচা কোড ইয়াতে বহাই দিব। কেপচা কোডটো এইটো যেনেকৈ আছে ছেম টু ছেম বহাই দিব, ইয়াতে যেনেকৈ আছে ছেম বহাই দিব। বহাই দিয়াৰ পিছত তলফালে ক্লিক টু ডাউনলোড ই মাৰ্কশ্বীট, ক্লিক টু ডাউনলোড ই মাৰ্কশ্বীটত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো অনলাইন মাৰ্কশ্বীট হয় সেইটো ডাউনলোড হৈ যাব। তো একেবাৰে ইজি প্ৰচেছ। মোৰ লগত কোনো ধৰণৰ এনৰোলমেণ্ট নাম্বাৰ নাই, সেইকাৰণে আপোনালোকক দেখুৱাব পৰা নাই। তো আপোনালোকৰ এনৰোলমেণ্ট নাম্বাৰ ইয়াতে বহাই দি তাৰপিছত কেপচা দি ক্লিক কৰিলে আপোনাৰ মাৰ্কশ্বীট ডাউনলোড হৈ যাব। তো মই ভিডিঅ' ডিস্ক্ৰিপশ্যনত ইয়াৰ অফিচিয়েল লিংকটো দি দিম, আপোনালোকে তাত গৈ ৰিজাল্ট চেক কৰিব। তো আজি ভিডিঅ'টি এইখিনি আছিল। ভিডিঅ'টি যদি ভাল পায় প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব নতুন নতুন আপডেট অতি সোনকালে পাবলৈ। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।